শাৰদীয় দুৰ্গা পূজালৈ মাজত মাথো কেইটামান দিন বাকী আৰু চাৰিওফালে দুৰ্গা পূজাক লৈ এতিয়া উৎসাহ উদ্দীপনা বিশেষকৈ শাক্ত ধৰ্মাৱলম্বী লোকৰ আচলতে প্ৰাণৰ এই পূজা এই পূজাভাগক লৈ সকলোৱে বহুদিনৰ পৰা উদগ্ৰীব হৈ থাকে আৰু যিহেতু পূজা নিচেই সমাগত মই এখন বিশেষ পূজা অসমৰ সেই পূজাখনৰ প্ৰস্তুতি সম্পৰ্কত জানিবলৈ উত্তৰ গুৱাহাটী ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী ডিগেশ্বৰী মন্দিৰত উপস্থিত হৈছোঁ আৰু দৃগেশ্বৰী মন্দিৰ হৈছে এখন জাগ্ৰত পীঠ দক্ষিণা কালি খ্যাত এই ডিগেশ্বৰী দেৱালৰ আচলতে যি জাগ্ৰত পীঠ হিচাপে গণ্য কৰা হয় আৰু এই পূজাভাগ আচলতে ক'বলৈ গ'লে ভাৰতবৰ্ষৰ ভিতৰতে অতি প্ৰাচীন পূজা আৰু এই পূজাভাগ প্ৰতিবছৰে পাঁচদিনীয়া কাৰ্যসূচীৰে কৰি অহা হৈছে আৰু কোৱা হয় যে এই সীতাচল পাহাৰৰ এই যি ডিগেশ্বৰী মন্দিৰৰ দুৰ্গা পূজা আৰু মাৰ্কেন্দ্ৰমণি আশ্ৰম বুলি কোৱা হয় ইয়াতে মাৰ্কেন্দ মিয়ে সিদ্ধি লাভ কৰিছিল আৰু ভাৰতবৰ্ষৰ বাৱন্নখন পৃষ্ঠানৰ ভিতৰত অন্যতম এয়া দীঘেশ্বৰী দেৱালয় আৰু দীঘেশ্বৰী দেৱালয়ত এইবুলি কি ধৰণে দুৰ্গা পূজা পালন কৰা হ'ব সেই সম্পৰ্কত আমি জানিবৰ বাবে উপস্থিত হৈছোঁ আৰু মন্দিৰ পৰিচালনা সমিতিৰ কৰ্মকৰ্তাৰ সৈতে কথা পাতিম পোনে পোনে কি ক'ব পূজা যিহেতু ওচৰ পালেহি কি ধৰণে উদযাপিত হ'ব এইবাৰ পূজা হয় আমি সমগ্ৰ দেশবাসীক আগতীয়াকৈ দুৰ্গোৎসৱৰ অভিনন্দন জনাইছোঁ আমাৰ শ্ৰী শ্ৰী দীৰ্ঘেশ্বৰী দেৱালয় এখন জাগ্ৰত শক্তিপীঠ আৰু এই পীঠত আমাৰ মৃন্ময় মূৰ্তিৰ পূজা কৰা নহয় ইয়াত পীঠত পূজা কৰা হয় আৰু যিহেতু শক্তিপীঠ গতিকে আমাৰ ইয়াত বলি বিধানৰো প্ৰথা আছে বিশেষকৈ আমাৰ মহ বলি হয় ছাগলী হাঁহ পাৰ বিভিন্ন ধৰণৰ ভক্তই আনে আৰু তেখেতসকলে ইয়াতে আমাৰ সপ্তমী পূজাৰ দিনাখনৰ পৰাই নৱমীলৈ এই তিনিদিন আমাৰ বলি বিধানৰ কাৰ্যসূচী পালন কৰা হয় আৰু হাজাৰ হাজাৰ ভক্তৰ ইয়াত সমাগম হয় আমি সকলোকে যিসকল ভক্ত আমাৰ ইয়ালৈ আহে তেখেতসকলক আমি আমাৰ ভোগৰ ব্যৱস্থা কৰা হয় তাৰোপৰি মানে যিখিনি আমি আপ্যায়ন কৰিব পাৰোঁ যাত্ৰীসকলক সেইখিনি আমি কৰোঁ আৰু সেয়েহে আমি সমগ্ৰ ৰাজ্যক আমাৰ এই দীঘেশ্বৰী দেৱালয়ৰ যি দুৰ্গোৎসৱ যি দুৰ্গা পূজা এই দুৰ্গা পূজাত আহি তেখেতসকলে যোগদান কৰিব বুলি আমি আশা কৰিছোঁ সপ্তমী আৰু নৱমী তিথি দুটাকৈ হয় আমাৰ সপ্তমীৰ দিনাখন ৰাইজৰ বুলি হ'ব মানে যিসকল ভক্তই দিয়ে তেখেতসকলৰ হ'ব সেইদিনাখন দুটা মঙবলী হ'ব আৰু এটা মানে কি এৰি দিয়া যাব তাৰপিছতে আৰু নৱমীৰ দিনাখন অষ্টমী আৰু নৱমী আচলতে একেদিনেই পৰিছে এইবাৰ অষ্টমী আৰু নৱমী একেদিনে পৰাৰ কাৰণে আমাৰ নৱমীৰ দিনাখন ৰাইজৰ যিটো আমাৰ ৰাইজৰ যিটো বলি হয় কমিটিৰ ফালৰ পৰা সেইটো মলি হ'ব আৰু লগতে অন্যান্য বলি বিধানখিনি সেইদিনাখনে সমাপন কৰা হ'ব হয় ধন্যবাদ আৰু আমাৰ লগত পুৰোহিত আছে তেওঁৰ সেইৰ সৈতে কথা পাতিম আৰু শক্তি বিধাখন আৰু গতিকে মাংগলিক এটা মন্ত্ৰৰে উচ্চাৰণলৈ ভাল হ'ব হয় পোনপ্ৰথমে মই নিউজ এইটিন অসমৰ তৰফৰ পৰাই শাৰদীয় দুৰ্গা পূজাৰ উপলক্ষে শুভেচ্ছা জনাইছোঁ গোটেই ভাৰতবাহীলৈকে ओम सर्व मङ्गल मङ्गल्ये शिवे सर्वार्थ साधिके साम्बके गौरी नारायणी नमस्ते ओम शरणागत शरणगत पुरिता पुरतापराणे सर्वे सादे हरदेवी नारायणी नमस्तु ओं जयन्ती मङ्गल काली भद्र काली गपा दुर्गा शिवा क्षमरात्रि सह सध ओम ओं सृष्टि स्थिति शक्ति भूते सनातनी गुणाश्रय गुणमयी नारायणी नमस्तर षष्ठ नष्ठी नश्व्या षष्ठी नस्तारि षष्ठी नु बृहस् হয় যিহেতু শক্তিপীঠ এখন গতিকে বলি বিধানৰ কথাও আছে আৰু পূজাত কিমান দৰ্শন আমাৰ ইয়াত সাধাৰণতে আমাৰ শক্তিপীঠ আমাৰ এই সীতাচল পৰ্বতৰ ওপৰত থকা আমাৰ শ্ৰী শ্ৰী দৃগেশ্বৰী দেৱালয় আমাৰ ইয়াত সপ্তমীৰ পৰাই দশমী পৰ্যন্ত মিনিমাম পঞ্চাছ হাজাৰমান মানুহ বুলি ক'লেও আমাৰ ভুল নহয় কাৰণ কিয় আমাৰ ইয়াত মানুহবিলাক আহি থাকিব আৰু আপোনাৰ মায়েক দৰ্শন কৰি পেলাই কোনোবাই ভোক খাব কোনোবাই হয়তো নাখায় দৰ্শন কৰিয়ে গুচি যাব হয় আৰু এনেদৰে উত্তৰ গুৱাহাটী দ্বিগেশ্বৰী মন্দিৰ পৰিচালনা সমিতিয়ে দুৰ্গা পূজা উদযাপনৰ বাবে প্ৰস্তুতি চলাইছে আৰু ৰাজেশ্বৰ সিংহ আহোম ৰজা ৰাজেশ্বৰ সিংহৰ দিনত এই মন্দিৰ প্ৰতিষ্ঠা কৰা হৈছিল আৰু যিহেতু এইখন জাগ্ৰত পীঠ গতিকে ইয়াৰ পূজাৰ আৰম্ভণি কিমান সঠিককৈ কোৱা টান গতিকে এই পূজা ভাগেই হৈছে অসমৰ আটাইতকৈ পুৰণি পূজা বুলি ক'ব পাৰি আৰু এই যি ঐতিহাসিক দ্বিঘেশ্বৰী দেৱালয় মাৰ্কেন্দ্ৰমুণিৰ আশ্ৰম বুলি খ্যাত যিহেতু মাৰ্কেন্দ্ৰমুনিয়ে ইয়াত সিদ্ধিলাভ কৰা প্ৰবাদ আছে গতিকে এই পূজা ভাগত প্ৰতি বছৰে দূৰ দূৰণিৰ পৰা বিভিন্ন ৰাজ্যৰ বাহিৰৰ পৰা ভক্তগণ আহে আৰু আহি আচলতে দেৱীৰ আশীৰ্বাদ লয় আৰু এইবেলিও যাতে ভক্তদৰ্শনাৰ্থী সকলো ধৰণৰ সা সুবিধাৰ মাজত যাতে ভক্তদৰ্শনাৰ্থীয়ে দেৱী ৰাশিষ ল'ব পাৰে তাৰ ব্যৱস্থা পৰিচালনা সমিতিয়ে কৰিছে আৰু আগন্তুক পাঁচদিনীয়া যি দুৰ্গোৎসৱ ইয়াত ৰাজ্যৰ অন্যান্য প্ৰান্তৰ দৰে একেদৰে চলিব আৰু ইয়াত শক্তিপীঠ হিচাপে ইয়াত বলি বিধানৰ ব্যৱস্থা আছে কিন্তু যথামান্য ৰাজ্যৰ যেনেদৰে বিল্লেশ্বৰ দেৱালৰ লেখীয়া মানে অলেখ নহয় আচলতে নিয়ম মাতৃক আচলতে ইয়াতে বলি বিধান প্ৰতি বছৰে চলি আছে আৰু এই উত্তৰ গুৱাহাটী শ্রী শ্রী দীর্ঘশ্রী দেওয়ালয় ঐতিহাসিক পরম্পরা আর বৈদিক পরম্পরা দুইটাই অক্ষুণ্ণ রাখি এই বেলেও শারদীয় দুর্গোৎসব পাঁচদিনিয়া কার্যসূচীতে পালন করবলে সকলো সংকল্পবদ্ধ হয়েছে আপুনি বিচরা বাতৰি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড করবলে স্ক্যান করক এই কিউআর কোড গুগল প্লে স্টোরতো পাব এই নিউজ এইটিন অ্যাপ